Hello friends, welcome back to my channel Najnin Blogs. Ta apnar loke kene ko ase akha korisu bhale ase aro alhamdulillah moyo bhale asu to rati poy uthi hokolo kaam kora ekebare complete jehetu iman borkhun diyeche aro ki ko bahiror kaam kaj koru aro hekhini apnalokok dekhuar iccha na jay karon iman titi titi kaam koribo lage mane bhiji thiti iman borkhun hoye ase ki komchariyo bole pani pani paniye pani to moi bhabise next video ta apnalokok pani dekhuam amar iyat kene ko pani hoise to bortoman asu rondhabara korat to rondhabara kori asu aro By মানে সব মানে সরি কেটামান বাসন বর্তন হৈছিল তো বাসন বর্তন কেটা ধুই আছে আৰু মই এপানে মানে কলমৌ হাগ যে কয় তো কলমৌ হাগ ফ্রাই কৰি আছো আৰু মোৰ কথা বিলাক এনেকুৱা কিয় হৈ আছে না জানো তোতলাই আছো কিয় না জানো হৰু মানুহৰ নিচিনা হৈ গৈছো না কহাঁ সে আতে একেবাৰে কমপ্লিট তো মোৰো মানে এইফালে কলমৌ শাক ভাজা একেবাৰে কমপ্লিট তো এতিয়া সবজি বনাম আৰু কিহৰ সবজি বনাওঁ আপোনালোকে চাব তো লাউ দি মিছা মাছ দি বনাম মিছা মাছ দি লাউ দি কিন্তু বহুত টেষ্ট হয় খাবলৈ আৰু এইপিনে মানে বেচিনটো এনেকৈ চাফা কৰিলে ভাল লাগে ন চিকচিকীয়া হয় আৰু কি কম কাৰেণ্ট নাই আমাৰ ঘৰত দুদিন কালিও কাৰেণ্ট নাছিল আজিও নাই নাজানো টেংকিত কিমানখিনি পানী আছে সেইখিনি পানী দি আমি অলপ অলপকৈ মানে বাচন বৰ্তনখিনি ধুই আছো আৰু অলপকৈ গা ধুই আছো অলপকৈ খাই আছো এনেকৈ মানে অলপ অলপকৈ পৰিমাণ মোতাবেক পৰিমাণৰ বেছি খোৱাও নাই পৰিমাণৰ বেছি মানে গাও ধোৱা নাই পৰিমাণৰ বেছি কাপোৰো ধোৱা নাই যিখিনি মানে কৰিব লাগে সেইখিনি কৰি আছো এনেকুৱা অৱস্থা তো এইপিনে মই আহিলোঁ সবজিখিনি বনাবৰ কাৰণে আৰু মিছা মাছত সকলো মছলা দি এনেকৈ বহাই দিছোঁ আৰু ইয়াত অলপ পানী দিম মানে মিছা মাছখিনি সিজাবৰ কাৰণে সিজোৱা হৈ গ'লে ইয়াত মানে লাওখিনি ঢালি দিম বাছ হৈ যাব দহ মিনিটৰ ভিতৰতে মোৰ সবজিখিনি আৰু মই খাবলৈ বহুত ভাল পাওঁ এই সবজিটো কোনে কোনে ভাল পায় কমেণ্টত জনাবচোন লাও দি মিছা মাছ দি এইটো ৰেচিপি কিন্তু বহুত ভাল লাগে ন আৰু মিছা মাছৰ লগত কি কি মানে খাবলৈ ভাল লাগে কওকচোন মই মানে মিছা মাছৰ লগত লতা তাৰপিছত এনেকৈ জাতিলাও ৰঙালাও মানে জাতিলাও ৰঙালাও আৰু হ'ল ভোল ভোল যে কয় এই চাৰিটা বস্তু দি মিছা মাছ দি বেছি টেষ্ট হয় খাবলৈ না আৰু কোনো বস্তু দি খাবলৈ বেছি ভাল নালাগে তো এইখিনি মানে সবজিখিনি হৈয়ে গ'ল প্ৰায় অলপ ঝোল দি দিলোঁ এতিয়া এইখিনি পানী শুকুৱালে মানে সবজিখিনি মানে নমাই ল'ম বাছ তাৰপিছত হৈ যাব আৰু জিশানৰ যিহেতু এক্সাম হৈ আছে আৰু ই ভি এছ এক্সামটো জাষ্ট বাকী আছে আৰু সকলো এক্সাম একেবাৰে কমপ্লিট খতম তো এটা এক্সামে আছে আজি নাই কালি আছে ই ভি এছ তো ঘৰত এনেকৈ মানে প্ৰেক্টিচ কৰাই আছোঁ এইবিলাক স্কুলত মানে মিছে কৰাইছিল আকৌ মই মানে ৰাবাৰ দি মুচি মুচি আকৌ নতুনকৈ কৰাই আছোঁ মানে প্ৰেক্টিচ কৰাই আছোঁ যিহেতু কালি এক্সাম আছে আৰু চাওক বৰষুণ দি দি গছ জোপা একেবাৰে চিকচিকীয়া চাফা হৈ গৈছে ন ইমান চিকচিকীয়া হৈছে কি কম পাতবিলাক একেবাৰে আইনাৰ নিচিনা হৈ গৈছে আৰু চাওক আমাৰ ঘৰৰ অৱস্থা পুৰণি ঘৰ বৰষুণ দি দি একেবাৰে লেতেৰা পেতেৰা হৈ গৈছে কি কম থাকিবলৈ আৰু ইচ্ছা নাই ঘৰটোত মানে ইমান বেয়া লাগে আৰু কি কম মানে ৰ'দ থাকিলে ভাল লাগে বৰষুণৰ দিনত মই মানে বেছি ভাল নাপাওঁ তথাপিও মানে এনেকুৱা হৈছে আৰু কি কম আমাৰ ঘৰটো পুৰণি ঘৰ হয় আৰু বৰষুণ দি আৰু মানে হেৰি কৰি পেলাইছে ঘৰত আৰু মানে কোৱাৰ ভাষা নাই কেনেকুৱা যে হৈছে আমাৰ ঘৰখন তাৰ কাৰণে মই মানে তলত দেখুওৱা নাই জাষ্ট ৰাস্তা মানে আমাৰ ঘৰত সোমোৱা ৰাস্তাখিনি দেখুৱাই আছোঁ চাওক এনেকুৱা হৈ গৈছে অৱস্থা চাইছেনে তো বৰষুণ ইমান দিছে কি কম ইমান দিন ইমান মানে গৰম আছিল গৰমত মানুহে সকলোৱে কৈছে যে গৰম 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 গৰমৰ মানে গৰমত এত গৰমকৈ এনেকৈ ভিডিঅ' বনাইছিলোঁ আৰু এতিয়াতো বৰষুণ দি আছে এতিয়া আৰু ভিডিঅ' নাই তো কেইটামান কাপোৰ আছে ধুবলৈ লৈ আহিলোঁ আৰু ৰাতিপুৱা এতিয়াও মানে আমাৰ চোতালটো সাৰা নাই তো কলপাৰত চাওক কিমান পাত পৰিছে গছ আছে যিহেতু আমাৰ কলপাৰৰ সেইপিনে তো গছৰ পৰা এনেকৈ পাত পাৰি মানে পৰি থাকে আৰু আমি ৰাতিপুৱা এইবিলাক মানে সাৰিব লাগে তো আজি সাৰিব পৰা নাই কাৰণ হ'ল বৰষুণ দি আছিল ৰাতিপুৱা তো আৰু কিমান তিতিমনো আকৌ যদি জ্বৰ আহি যায় এইবিলাক কাম কোনে কৰিব তো কাপোৰ কানি কেইটা মানে চাৰ্পত দি দিলোঁ আৰু ভাবিলোঁ ঘৰকেইটা মুচি লওক এতিয়াও ঘৰ মোচা নাই জাষ্ট বিচনা চিচনা তুলি ৰাখিছোঁ তো এতিয়া জলদি জলদিকৈ মানে ঘৰটো মুচি লওঁ আৰু কি ক'ম ফেনটো অলপকৈ দিব পাম বেছি দিব নোৱাৰিম কাৰণ কাৰেণ্ট নাই কেতিয়া কাৰেণ্ট আহিব কি সমাচাৰ নাজানো আমাৰ ঘৰৰ এপিনে মানে কি হৈছে কাৰেণ্টৰ তাঁৰৰ ওপৰত হ'ল গছৰ থালি এটা ভাঙি পৰিছে তো এইটো কাৰেণ্টৰ মানুহ আহিছে ঠিক কৰিবৰ কাৰণে লাইনমেন আহিছে তো ঠিক কৰিব তাৰপিছত লাইনটো দিব তো তাৰ কাৰণে অলপ মানে আমি ইনভাৰ্টাৰটো হেৰিকৈয়ে চলাই আছোঁ
যিখিনি প্রয়োজন সেইখিনি হেৰি কৰি চলাই আছো আৰু মই এতিয়া ফেনটো নিদিওঁ দহ মিনিট পিছত দিম জাস্ট মানে মুচি দিলোঁ অলপ এনেই মানে পানীটো শুকোৱা ধৰোঁ তাৰপিছত অলপ মানে ফেনটো দিলে জল্দি জল্দিকৈ শুকাই যাব তো কাপোৰকেইটা ধুই লৈ আহিলোঁ সেইখিনি আৰু দেখুওৱা নহ'ল তো এইবিলাক মানে কাপোৰকেইটা বাহিৰত দি দিওঁ নাজানো কেতিয়া বৰষুণ আহি পৰে আকাশখন চাওঁ কেনেকুৱা এন্ধাৰ এন্ধাৰ হৈ আছোঁ এতিয়াই বৰষুণ আহিব আহিব অৱস্থা তথাপিও ভাবিলোঁ যে কাপোৰকেইটা বাহিৰত দিওঁ জাষ্ট পানীখিনি মানে হেৰি হওক তাৰপিছত আকৌ ঘৰত দিম তো কি আৰু ক'ম এই বৰষুণৰ দিনত আৰু ভাল লগা নাই মই মানে এতিয়া ভাবি আছোঁ যে ৰ'দে ভাল ন যিমানে গৰম হওক ফেনৰ তলত বহি থাকিম তথাপিও ভাল মানে তো এতিয়া সকলো কাম কাজ কৰা একেবাৰে কমপ্লিট আমাৰ ঘৰৰ পিছপিনে চাওক কেনেকুৱা অৱস্থা হৈছে মানে কালি ৰাতি যে ইমান বৰষুণ হৈছিল আৰু বতাহো হৈছিল তো আমাৰ গছৰ ডালিবিলাক এনেকৈ মানে ভাঙি ভাঙি অকলে অকলে পৰি আছে মানে কি কমেই যিহেতু গছ চাইছেনে কিমান ডাঙৰ হৈছে আৰু ওপৰৰ পৰা এই ঠাৰিটো মানে ভাঙি পৰিছে কেইদিনমান আগতো মানে ভাঙি পৰিছিল সেইকেইটা আমি কাটি ল'লোঁ মানে মানুহ আনি কাটি ল'লোঁ চালে আপোনালোকে আকৌ মানে ভাঙি পৰিলে এতিয়া কি কৰোঁ নাজানো ইমান বৰষুণত কোনে কাটিব এইবিলাক এনেই ৰাখি দিব লাগিব উপায় নাই আৰু তো এইবিলাক এনেই ৰাখি দিম এতিয়া আৰু আমাৰ ঘৰৰ পিছপিনে মানে গছবিলাক এনেকৈয়ে ভাঙি ভাঙি পৰি গৈ আছে অকলে অকলে আৰু জিশান চাওক নাফিচ নাই আজি ঘৰত নাফিচৰ আজি এক্সাম আছে কাৰণে নাফিচ স্কুলত গৈছে আৰু জিশান এনেকৈ অকলে অকলে খেলি আছে আমাৰ ঘৰৰ পিনে এটা সৰু ল'ৰা হয় এইটো আৰু স্কুলত নাযায় একেবাৰে সৰু সকলোৱে স্কুলত গৈছে আজি তো তাৰ কাৰণে খেলাৰ মানুহো নাই তাৰ তো তাৰ কাৰণে এইটো ল'ৰাক মাতি লৈ আহিছে খেলিবৰ কাৰণে আৰু এইটো গাড়ী চাওক কেনেকৈ বনাইছে নাজানো কাঠ দি বনাইছে তো জিশান কৈ আছে মোকো এটা এনেকৈ গাড়ী বনাই দিবা তো কোনে পাব এনেকৈ গাড়ী বনাই দিব কওকচোন মইতো আৰু ইঞ্জিনিয়াৰ নহওঁ বা কি ক'ম মিস্ত্ৰীও নহওঁ যেনেকৈ বনাই দিব পাৰিম তো মইতো নোৱাৰিম তো এতিয়া মই ভাত খাম বহুত ভোক লাগি গৈছে তো ভাত খাবৰ কাৰণে পাকঘৰত আহিলোঁ আৰু সকলো কাম একেবাৰে কৰা কমপ্লিট একেবাৰে চাফা তো এতিয়া চাফা ৰুমত বহি বহি ভাত খাবলৈ বহুত ভাল লাগে ন লেতেৰা ৰুমত খাবলৈ কিন্তু ভাল লাগে মানে ভাল নালাগে যিমানে টেষ্টি চব্জি হওক ন কিয় মানে লেতেৰা ঠাইত খাবলৈ দিলে মোৰ মানে খোৱাটো একেবাৰে ভিতৰত নাযাব আৰু চিকচিকীয়া চাফা হ'লে তাত যদি মোক মানে আলু পিটিকা দি ভাত দিয়ে তথাপিও মানে খাব পাম এনেকুৱা অৱস্থা তো মই ভাত চাত খাই আহিলোঁ যিখনো ভাত খাব এতিয়া আৰু জিশানৰ অৱস্থা চাওক মানে ঘৰত থাকিলে এনেকৈ মোক মানে হেৰি কৰি থাকে চেণ্ডেলযোৰ যে আছে চেণ্ডেলযোৰ ধুই লৈ আহি ঘৰত থৈ আছে নাজানো কিহৰ কাৰণে বাহিৰত যেতিয়া যাব পিন্ধি যাব আৰু ঘৰত আহিলে এনেকৈ মানে ধুই ভালকৈ পৰিষ্কাৰ কৰি ঘৰৰ মানে ৰুমত ৰাখি দিব তো এই যে জিশান অকলে গৈ মানে ভাত লৈ আহিলে মই নাজানো মই মানে শুই আছিলোঁ আৰু মই মানে খুজি আছোঁ জিশানক যে জিশান ক'ত গ'ল চাইছোঁ যে পাকঘৰত গৈ মানে চালোঁ যে অকলে অকলে ভাত বাঢ়ি লৈছে অকলে অকলে মানে শাক ভাজি লৈছে লৈ ভাতখিনি লৈ আহিলে অকলে মানে খাই আছে চাইছেনে কিন্তু স্কুলত যোৱাৰ কথা যদি শুনে খোৱা বোৱা একেবাৰে বন্ধ আৰু মানে বমিটিং কম স্কুলত গৈ বমি কৰিব ঘৰতো নাখাব যদিও জৰ জবৰদস্তি খুৱাই দিওঁ স্কুলত গৈ আকৌ বমি কৰি দিব এনেকুৱা অৱস্থা কিন্তু ঘৰত থাকিলে অকলে অকলে ইমান ধুনীয়াকৈ খাই কি ক'ম নাজানো কিহৰ কাৰণে এনেকুৱা কৰে নাজানো ডাঙৰ হ'লে ঠিক হ'ব চাগে এতিয়া আৰু নুবুজে যিহেতু তো আৰু কি ক'ম বহুত কিবাকিবি কৰিলোঁ কিন্তু এতিয়া আৰু উপায়হীন হৈ গৈছোঁ মই ভাবিছোঁ যে ডাঙৰ হ'লে অকলে ঠিক হ'ব তো মই ৰুমত আহিলোঁ মানে এটা পুৰণি নাইটি ওলাবৰ কাৰণে কাৰণ যিখিনি মোৰ নাইটি আছিল বাহিৰত সকলোকেইটা মানে একেবাৰে ভিজাই এতিয়ালৈকে শুকোৱা নাই তো নতুন নাইটি যদি ওলাওঁ ইমান বৰষুণত তেনেকুৱা তেনেহ'লে মানে পুৰণিবিলাকে শুকোৱা নাই নতুন নাইটি ওলালে আৰু লেতেৰা হ'ব তো ভাবিলোঁ পুৰণি যিখিনি মানে তো গা পা ধুই ল'লোঁ আৰু মিষ্টাৰে ঘৰত আহিছে হয়তো শব্দ শুনি পাইছে আপোনালোকে মানে কলখন বেয়া হৈ গৈছিল যিহেতু কেইদিনমান ধৰি বৰষুণ দি আছে তো মানে আমাৰ যদি টেংকীৰ পানীখন শেষ হৈ যায় তো কলৰ প্ৰয়োজন পৰে তো কলটো বেয়া হৈ আছিল কাৰণে আজি ঠিক কৰিবলৈ লৈছে শুনিছেনে কিমান শব্দ হৈ আছে তো এতিয়া জিশানক ভাত খুৱাম জিশানকো গা ধুই দিছোঁ ময়ো গা ধুই আহিছোঁ মিষ্টাৰে গা ধোৱা নাই কলখন ঠিক কৰি গা ধুব তো এতিয়া জিশানক ভাত খুৱাই দিওঁ জাষ্ট নামাজটো পঢ়ি উঠিলোঁ তো এনেকুৱা অৱস্থা কলখন একেবাৰে বহুত দিন হ'ল মানে বেয়া হৈ আছে তো ঠিক কৰা নাই আজি ঠিক কৰি আছে নতুন এটা কল আনি বহি আছে মানে পুৰণি কলটো একেবাৰে ভাঙি গৈছে এনেকুৱা তো যাওঁ বলক জিশানক ভাত খুৱাই দিওঁ আৰু মিষ্টাৰে কলখন ঠিক কৰোঁ তো এইপিনে চাওক মিষ্টাৰে মানে কি কৰিছে কলখন ঠিক কৰি আছে নতুন এটা কল দোকানৰ পৰা লৈ আহিছে আৰু এনেকৈ লগাই লৈছে কিন্তু এতিয়াও একেবাৰে কমপ্লিটলি ঠিক হোৱা নাই আৰু পুৰণিটো চাওক একেবাৰে ভাঙি গৈছে চাইছেনে আৰু যিহেতু এতিয়া আমাৰ মানে লাইন নাই কাৰেণ্ট নাথাকে তো টেংকীৰ পানী একেবাৰে শেষ হৈ গ'লে আমাৰ উপায় নাই আৰু এতিয়া চাওক অলপ অলপ ৰ'দ দিছে কিমান যে ভাল লাগি আছে মানে যদি টেংকীৰ পানী শেষ হৈ যায় তো আমাৰ আৰু উপায় নাই পানী ক'ৰ পৰা পাম কি কৰিম নাজানো তো তাৰ কাৰণে মিষ্টাৰে কি কৰিলে কলখন মানে ভাল কৰি দিলে বহুত এটা ভাল কাম হ'ল কাৰণ পানী নহ'লে জীৱন নচলেনো
পানি অহবনে জীবন মানে অবিহনে জীবনটো একেবারে অচল সকলো বস্তু না থাকিলেও চলিব কিন্তু পানি না থাকিলে কিন্তু নচলিব ন তো তার কারণে ঠিক করে ললো জলদি জলদিকে আর জিসানক ভাত খাবলে দি দিল শাক ভাজি দিয়ে দিছো এতিয়াও যে তুমি তেতিয়াও শাক ভাজি দি খাইছে ইমান ধুনিয়াকে তুমি এতিয়া খুয়াচোন এতিয়া আরো খাব পারা নাই কি কম তো আকো ডিমা এটা ফ্রাই করে দিলো তারপর চাও বাইরত ইমান মানে বতাহ বলি আছে এতিয়াই যেন মানে কি হব বরষুণ আহিব চাও কিমান ধুনিয়াকে মানে বতাহখিনি বলি আছে এতিয়া কিন্তু বহুত ধুনিয়া লাগি আছে ন চাওকচোন পরিবেশটো তো ভাত সাত খাই তারপর রুমত আহিলো আমি দুই মা বেটাই মিলে শুই আছো আর এটা টোপনি যাম বাহিরত আর কাম নাই বরষুণও দিব দিছে মানে বহুত বরষুণ পড়ি আছে বাহিরত ভাবিল এটা অল্প টোপনি যাও মিস্টারের দোকানত গেলে দোকানতো গেলে আর বরষুণ আহিলে তো এতিয়া বাই বাই সকলে সুস্থ থাকিব ভাল থাকিব আর কোনোবাই যদি মোর চ্যানেলত নতুন আছে চ্যানেলটা সাবস্ক্রাইব করব বাই আল্লাহ হাফিজ সকলে সুস্থ থাকিব ভাল থাকিব।